আজব অদ্ভুত মতা মেকুৰীয়ে জন্ম দিলে পোৱালি, এই দাবী আমাৰ নহয়, এই দাবী মেকুৰীৰ গৰাকীৰ। আচৰিত যেন লাগিলেও এয়াই সঁচা বুলি দাবী কৰিছে মেকুৰীৰ গৰাকীয়ে। আৰু এনে ঘটনা পোহৰলৈ অহাৰ পাছত সকলোৰে চকু কপালত উঠিছে, কেনেদৰে সম্ভৱ এয়া। ঘটনাটো ত্ৰিপুৰা ৰাজ্যৰ উদয়পুৰত অনিল বিশ্বাস নামৰ এগৰাকী লোকৰ ঘৰত সংঘটিত হৈছে এই অসম্ভৱ ঘটনাটো। জানিব পৰা মতে অনিল বিশ্বাসে নিজ ঘৰত প্ৰথমে এটা মতা মেকুৰী আনিছিল আৰু সেই মেকুৰীটোক দেখি আৰু দুটা মতা মেকুৰী আহিছিল অনিলৰ ঘৰলৈ। তাৰ পাছতেই গৰ্ভধাৰণ কৰিছিল প্ৰথমে অনা মতা মেকুৰীটোৱে। জন্ম দিলে এটি মাইকী মেকুৰীৰ পোৱালি। কইলে কথাটা বিশ্বাসে করে না, যারা তখন আইয়া দেখে, স্পটে আইয়া যখন দেখে তখন দেখে আর কি যে আসলে তো এটা পুরুষ বিলাই আর কি। মহিলা এখন কিছু মা মা ছেলে মেয়ে দুইটাই সুস্থ, মা কইতে পারি না, এটা মা না, এটা মা না, এটা বাপ প্লাস মা, দুটাই সুস্থ আছে না, দুইটাই সুস্থ আছে। মতা মেকুৰীয়ে সন্তান প্ৰসৱ কৰা কথাষাৰ প্ৰথমে বহুতে উৰুৱাই দিছিল, কিন্তু এতিয়া কিমান দূৰ সঁচা এই ঘটনাটো তাকে চাবলৈ অনিল বিশ্বাসৰ ঘৰত লোকৰ ভিৰ। পিছে এনে আচৰিত ঘটনাটোৱে প্ৰথমে বিস্মিত কৰি তুলিছিল অনিল বিশ্বাসকো। চিন্তিত হৈ পৰিছিল অনিল বিশ্বাস। তাৰ পাছতেই তেওঁ ঘৰলৈ মাতি আনে পশু চিকিৎসকক। এগৰাকী দুগৰাকী নহয়, তিনিগৰাকী চিকিৎসক আহিল অনিলৰ ঘৰলৈ আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত কৰিলে তদন্ত। চিকিৎসকো আচৰিত হৈ পৰে যে মতা মেকুৰীয়ে পোৱালি জন্ম দিছে। আৰু শেষত চিকিৎসকে এটা কথাই কয়, এয়া প্ৰকৃতিৰ লীলা, বুজিবলৈ বৰ্তান। বৰ্তমান পিতৃ তথা মাতৃৰ সৈতে সুস্থ হৈ আছে মেকুৰীৰ পোৱালিটো। আৰু যদি আপোনাৰ অঞ্চলতো এনে ঘটনা সংঘটিত হৈছে তেন্তে আপুনিও আমাক কমেণ্টত জনাব পাৰে।